জীবন নদীর দুয়ু পারে সপোনরে বালি ঘর পলে গঢ়ু পলে ভাঙে শেষ নাই সংগ্রামর সরু সরু হেপাহবুরে মায়াখন আশার সুরবুরে জিয়াই রাখে জীবনক জীবন নদীর কারতু হঠাৎ মরমে চুই যায় কারোবার এখারি মাততে জীবনে প্রাণ পায় ঘর কারো পয়সার লোভ নাই মূর আর চান্দনার বাইরে তুই আকো আরম্ভ নকরিবি দাদা প্লিজ আরম্ভ বেলেগে করবলে কি আছে ভাইটি তোমালোকে বেয়া কাম করা নাই সচা কিন্তু তোমালোকে বেআইনি কাম করা নাই বলেও তো কব নোৱাৰা তোমালোকে আইন হাতত তুলি লৈছা মই কাকো ধমকি দি মানুহ সহায় কৰিবলৈ যোৱা নাছিল মোৰ দ্বাৰা এইবোৰ নহব মই মুখা পিন্ধি থাকিব নোৱাৰো চেকখন দেউতাক আজি দিবি বুলি ভাবিছ মায়ে আজি চেন্নাইলৈ যাব আজি দিব নালাগে নেকি নহলে মায়ে তাত গৈ এনে এনে চিন্তা কৰি থাকিব দাদা এইটো আমাৰ মাজৰ কথা আৰু আমাৰ মাজতে শেষ কৰিব পাৰিলে ভাল বাহিৰত মোক কাকো কোৱা নাই দেচোন মই জানো তোক কাকো নকওঁ বুলি আৰু বকো মানা কৰিবি কাকো ক'বলৈ মই অনুকো ক'ম কাকো নকওঁ দে ঠিক আছে মই গৈ থাকোঁ অকণমান অফিচ কৰি আহি মাক অনুৰন্ত ঘৰলৈ লৈ যাম 3 বজাত ফ্লাইট আছে আচ্ছা শুনচোন হেৰি মাহঁতত পইচা আছে নাই মই যে তোক পইচাকেইটা দিছিলোঁ দিলি নে মাক অঁ মই দিলোঁ দেউতাও অকণমান দিছে চব ঠিকে আছিলে পইচাকেইটা নিদিয়া হ'লেতো চব প্ৰব্লেমেই নহ'লহেঁতেন দাদা কিনো একেটা কথাতে লাগি আছো পাৰ্টে নাই এইটো টপিক নাভাবো বুলি ভাবিওতো বাৰে বাৰে মনলৈ আহি থাকে তই মনটো বেয়া কৰি আছ কাৰণে যি টি কথাবোৰ তোৰ মনলৈ আহিছে অলপ পজিটিভ হ'বলৈ চেষ্টা কৰচোন আমি যেনেকৈ মা দেউতাহঁতৰ আগত কিবা কথা কোৱাৰ আগতে একো নাভাবোঁ ঠিক তেনেদৰে মা দেউতাহঁতে আমাৰ ক্ষেত্ৰত কিবা সিদ্ধান্ত লোৱাৰ আগতে নাভাবে বুলি ভাবচোন আৰু সঁচাকৈয়ে মা দেউতাহঁতে আমাৰ বাবে যিকোনো সিদ্ধান্ত ল'ব পাৰে তেওঁলোকৰ অধিকাৰ আছে তই তেনেকৈ ভাবচোন চাবি তোৰ মনটো ভাল লাগিব দে যাও এতিয়া দাদা দেউতাৰ সৈতে মোৰ কথাটো পাতিলি নে তই নাই অ কি বুলিনো আৰম্ভ কৰোঁ একো ভাবিয়ে পোৱা নাই পাৰিলে পাতিবিচোন দেউতাই মোক ভুল বুজি থাকিলে ভাল নালাগিব দেউতা কি ভাবি আছানো নাই মা যাবৰ বাবে তোমাৰ বেয়া লাগিছে ন নাই সেইটো আকৌ কি বেয়া লগা কথা জানো দিয়া তুমি যে মা নহলে থাকিব নোৱাৰা হব হব তোৰ ক্লাছ নাই যা ক্লাছলৈকে যা মই যাম বাৰু কিন্তু তুমি নিজক চম্ভালা হেৰু ঠাট্টা কৰিছ নাই কৰা দেউতা তুমি নহলে মাৰ লগতে যোৱা
এইকেইদিন আৰু তুমি কিমান ট্ৰেজেডি ফালিবা কম পাই গৈছো। হেৰু বাপেকক কেনেকুৱা কথা কয়? তোমাক ক'ব পাৰি, তুমি মোৰ অকল দেউতাই নহয় নহয়, তুমি মোৰ বেষ্ট ফ্ৰেণ্ডো। অঁ কিয় ভাল তুমি ইমান? পিছে মোৰ যেতিয়া খং উঠিব তেতিয়া গম পাই যাবি মই ভাল নে কাল। তুমি খং কৰিবই নাজানা, যি এদিন খং কৰিছিলা মোৰ মৰি থাকিব মন গৈছিল। বিধি নিৰুপমৰ লগত যে মোক মন্দিৰত দেখি তুমি নমতা হৈছিলা মনত আছে? হেৰু সেইবোৰ কথা আকৌ তই কিয় মনত পেলাইছ হয়নে? কেতিয়াবা মনত পৰে দেউতা, আৰু যেতিয়া মনত পৰে এই দিনবোৰ আকৌ উভতি আহিব বুলি বুকুখন কঁপি যায়। তই পাগলী হৈছ নেকি? মই দেউতাৰ, মই এইখিনিও খং কৰিব নোৱাৰোনে? পাৰা, তুমি মোক খঙো কৰিব পাৰা, গালি পাৰিবও পাৰা, চৰ মাৰিবও পাৰা, কিন্তু তুমি মোক বেয়া পাব নোৱাৰা। তুমি আৰু মায়ে বেয়া পালে মই বহুত কষ্ট পাম। হ'ব হ'ব, এতিয়া এনেও মন চন বেয়া, যা তোৰ ক্লাছলৈকে যা যা। মন বেয়া জানিছিলোৱে, তুমি মোৰ পৰাহে লুকুৱাইছিলা, দেখিলা মই কেনেকৈ উলিয়াই দিলো। ৰাম যাচোন যা, ক্লাছলৈকে দেৰি হ'ব যা। ঐ এইফালে শুনচোন, হা মাৰক মাত দিলি? অঁ মাক মাতিলো, মা ওলাইছে আৰু। অঁ সৰুদা আহিলেই বোলে যাব। তুমি এতিয়া ট্ৰেজেডি ফালি থাকা দেই। এৰা শুনিছা? বা আপুনিনো কেলৈ তেনেকৈ আছে বাৰু মনটোত? দুদিনৰ কাৰণেহে যাম মই, আজি গৈ দেখোন পৰহিলৈ আহিমে। ট্ৰিটমেণ্ট যদি দীঘলীয়া হয়? দীঘলীয়া নহয় অ, হ'লে থাকিম আৰু, আপুনি ভালহে পাব। মই থাকিলে আপোনাৰ ইটো নকৰিব সিটো নকৰিব ইটো নাখাব এইবিলাক কৈ থাকোঁ, মই নাথাকিলে আপুনি ইচ্ছা মতে ঘূৰি ফুৰিব পাৰিব, যিহকে তিহকে খাব পাৰিব। তুমি দিয়া সকলোবোৰ বাধা মোৰ এতিয়া অভ্যাসত পৰিণত হৈ গৈছে। আপুনি এনেকৈ কথা কৈ থাকিলে মোৰে যাবলৈ মন নাযাব। হেৰা হেৰি কৰোঁ নেকি, সৰুকো পঠিয়াই দিওঁ নেকি? কি সৰু ল'ৰাৰ নিচিনাকৈ কথাবোৰ কৈ আছে বাৰু কওকচোন, মোৰ নামৰ টিকটটোত বাৰু সৰু কেনেকৈ যাব? আৰু চাওক সি কামটোত সোমাই যেহে মাত্ৰ, এতিয়া জানো তাক ছুটি দিব। পিছে সি চাকৰিটো বাদ দিয়াটোৱেই বিচাৰিছো মই। চাওক মই নথকাত আপুনি কিন্তু তাক জোৰ নিদিব, সি এই কামটো এৰি দিলে সি সেই সংগঠনৰ কামত লাগিবগৈ আকৌ, তেতিয়া আকৌ আপুনিয়ে বেয়া পাব। চাওঁ উঠকচোন, চাওঁ কি হ'ল, চাওঁ ভৰিকেইটা পাতি দিয়ক। কি কৰিছা, হ'ব দিয়া হ'ব দিয়া, কৃষ্ণ কৃষ্ণ। আগতেওতো মই ক'ৰবালৈ ওলাই গ'লে আপোনাক সেৱা কৰি নাযাওঁ জানো, পাহৰিলে আপুনি? দিন হ'ল পাহৰিম এৰিয়া, সেইকাৰণে মনত পেলাবলৈ আপোনাৰ পৰা দূৰলৈ যাব খুজিছোঁ। মা অ' সৰু আহিলে চাগে, হেৰি কওকচোন আপুনি এই বেগটো আৰু বাহিৰত এটা বেগ থৈ আহিছোঁ, দুইটা উঠাই দিয়কচোন যাওক। মই চন্দনাক কাপোৰযোৰ ইস্ত্ৰি কৰিবলৈ দিছিলোঁ, তাই তাতে সলাই আহোঁগৈ দেই। পইচাখিনি লৈছেনে? অঁ লৈছোঁ, বেগতে লৈছোঁ। আৰু হেৰি চাওক আপুনি কিন্তু সময়মতে খোৱা বোৱা কৰিব দেই, মই ফোন কৰি থাকিম, তথাপিতো আপুনি ভালকে কৰিব দেই খোৱা বোৱা। হ'ব দিয়া। ছোৱালী যদি সোনকালে সুস্থ কৰিব প্ৰভু। চেষ্টা সদায় সফল হ'ব বুলিতো কথা নাই, কামটো নকৰাকৈ সফল হ'ব নে বিফল হ'ব মই কেনেকৈ ক'ব পাৰিম? কিছুমান কাম চেষ্টা কৰাৰ আগতে গম পোৱা যায় ৰিজাল্ট কি হ'ব। Thank you.
দেউতা চাহ খাবা নেকি? নাখাওঁ, পিডি দিলে খালো। মাহঁতে ফোন কৰিছিলে, মাহঁতে পালেগৈ বোলে। তোক মই এইবোৰ কথা সুধিছো নেকি? সুধিব লগা কথা মোৰ বেলেগহে আছিল। বেলেগ মানে? তই যিবোৰ কাম কৰ সেই সকলোবোৰ শুদ্ধ হ'ব বুলি কিবা কথা আছে নেকি? শুদ্ধ হ'ব বুলি কথা নাই, কিন্তু মই পৰাপক্ষত ভুল নকৰিবলৈ চেষ্টা কৰোঁ। চেষ্টা সদায় সফল হ'ব বুলিতো কথা নাই। কামটো নকৰাকৈ সফল হ'ব নে বিফল হ'ব মই কেনেকৈ ক'ব পাৰিম? কিছুমান কাম চেষ্টা কৰাৰ আগতে গম পোৱা যায় ৰিজাল্ট কি হ'ব। এতিয়া সেইটো কাম বাদ দিয়াৰ প্ৰয়োজন। চা, অৰণ্যত জন্তুৰো এখন ঘৰ থাকে। সেই ঘৰখনত যদি কোনোবা এটা জন্তুৰ কিবা অনিষ্ট হয়, বাকীবোৰ জন্তুৰো সমস্যা আহিব। আমিতো মানুহ। দেউতা, নিজে মৰি ঘৰখনক নামাৰিবি। বেলেগ আৰু একো নকওঁ, কথাবোৰ ভাবি চাবি। এই ডকাইকেইটা গুলি চলোৱাৰ দৰে কালি তই মানুহকো মাৰি পেলাবি, তেতিয়া আচল সমস্যাটো হ'ব। অকল তোৰ নহয়, মা দেউতাৰ হাতৰো অশান্তি হ'ব। ঘৰখনৰ পুলিচ আহি মেণ্টেলি টৰ্চাৰ কৰিব, বিডিৰ সপোন সপোন হৈ ৰ'ব। তেতিয়া এনেকৈ থাকিব নোৱাৰো, মই কাৰোবাক ক'বই লাগিব। সৰুদাক কওঁ নেকি? নাই, নকওঁ। সৰুদাই জানিলে মাৰপিট কৰিব, পুলিচ কেছ হ'ব। মা, ডক্টৰে কি ক'লে? আচ্ছা, হেৰি নহয়, খোৱা বোৱা কৰিছা? প্ৰেছাৰ টেবলেটটো খাইছানে নাই তুমি? অঁ, নাই নাই, আছে, ঘৰত চব চুকে আছে। হ'ব, অঁ মই অফিচ যাম অলপ পিছত। ই সৰু আছে, ৰ'বা, অফিচ যাবলৈ ওলাইছে নেকি? অঁ, এইটো আহিছে, ৰ'বা ৰ'বা দিয়ক। মা উঠিলা? হস্পিটেললৈ গ'লা? কি গ'লে? অঁ, আজি গোটেই দিনটো চেকআপ হ'ব নেকি? আচ্ছা, তোমালোকে খোৱা বোৱা ভালকৈ কৰিবা। দাদাই ক'লে নেকি? এ নাই, যাবই ওলাইছোঁ। দিয়া, ঠিক আছে। আৰু শুনা মা, এই কালি দেউতাই, হ'ব দিয়া, তোমালোক আহি লোৱা। দিয়া, দেউতাৰ কি কথা ক'বলৈ লৈছিলি মাক? কালি দেউতাই মোক বেলেগকৈ কথা ক'লে। কি বেলেগকৈ? দেউতাই যি বুজাইছে মই ভালদৰে বুজিছোঁ, কিন্তু মই বেয়া কাম কৰা নাই দাদা। মোৰ বাবে তহঁতে লাজ পোৱা বা তহঁতৰ কিবা অনিষ্ট হোৱা কাম কৰিছ নেকি? দেউতাই তোৰ অনিষ্ট হ'ব বুলি ভাবিছে। চা, তই বা মই যিমানে নাভাবো কিয়, যে তই ভাল কাম কৰিছ বুলি, তই আইন হাতত তুলি লৈছ বুলি সেইটো তয়ো জান। অঁ, আজি তই ধমকি দিছ মানুহক,
কালি তোর হঠাৎ খং উঠিব, তো হাত তুলি দিবি। এই ডকাইকিটা গুলি চলোৱাৰ দৰে কালি তই মানুহকো মাৰি পেলাবি, তেতিয়া আচল সমস্যাটো হ'ব। অকল তোৰ নহয়, মা দেউতাহঁতৰ অশান্তি হ'ব, ঘৰখনৰ পুলিচ আহি মেণ্টেলি টৰ্চাৰ কৰিব, বিদিৰ সপোন সপোন হৈ ৰ'ব। তেতিয়া কিবা হ'লে মোৰ হ'ব, তহঁতক একো হ'বলৈ নিদিওঁ মই। তই কি ক, এইখন আমাৰ ঘৰ হয়নে? ইয়াতে তোৰ মোৰ বুলি কি আছে? তোৰ যিমান কষ্ট হ'ব ঘৰখনৰো সিমানে কষ্ট হ'ব। বাদে, সেইবোৰ কথা বাদ দে, মই অনুক ক'বলৈ কৈছোঁ আজি। মায়ে ক'লে। কি ক'লে? বাদ দিবলৈ দিছে, আৰু কি ক'ব? মোৰ মতে একো ভুল কোৱা নাই। মোৰ ভুল যেন লাগিছে, কিন্তু দাদা এনেকৈ হ'লে বিনা স্বাৰ্থত কোনো মানুহে কাকো সহায় নকৰিব। তেনেহ'লে সংগঠন কিয় লাগে বা কমপ্লেইন নম্বৰ কিয় লাগে? সন্মুখত তেনেকৈ কাৰোবাক দেখিছ, সহায় কৰ। তোক দেখি দহতে আগুৱাই যাওক, কিন্তু সংগঠন খুলি কাম কৰিলে ঘৰখনৰ এদিন কষ্ট হ'ব, অশান্তি হ'ব। জানি থ, এনেকৈ থাকিব নোৱাৰো মই, কাৰোবাক ক'বই লাগিব। সৰুদাক কওঁ নেকি? নাই, নকওঁ। সৰুদাই জানিলে মাৰপিট কৰিব, পুলিচ কেছ হ'ব। দেউতাক কওঁ। হ্যাঁ, দেউতাকে কওঁ। বেদনাৰ হাহাকাৰতো হঠাৎ মৰমে চুই যায়, কাৰোবাৰ এষাৰী মাততে জীৱনে প্ৰাণ পায়। আকৌ নতুন নতুন লাগে, পৃথিৱীয়ে ৰিঙিয়াই মাতে, জীৱন নদী।